পাঠানত জিলিকিল অসমৰ দিগন্ত কেৱল পাঠান বুলিয়ে নহয় বলিউডত খুপনি পুতিবলৈ সক্ষম হৈছে অসমৰ দিগন্ত হাজৰিকা দিগন্ত হাজৰিকাই পাঠানৰ পূৰ্বে মহেন্দ্ৰৰ ছবিখনত ঋতিক ৰোশনৰ সৈতে কাম কৰিছিল আৰু এবাৰ পাঠানত দেখিবলৈ পোৱা গৈছে অসমৰ দিগন্ত হাজৰিকাক নগাঁৱত ঘৰ দিগন্ত হাজৰিকাৰ আৰু দিগন্ত হাজৰিকাক লৈ সকলো এতিয়া গৌৰৱান্বিত পাঠান মূল ছবিখনত দিগন্ত হাজৰিকাই অভিনয় কৰিছে কিং খানৰ সৈতে দিগন্তৰ সাফল্যক লৈ এতিয়া ব্যাপক উৎসাহ অসমত পাঠানৰ পূৰ্বে তেওঁ মহেন্দ্ৰৰত ঋতিক ৰোশনৰ সৈতে দুৰ্দান্ত অভিনয় কৰিছিল আৰু বলিউডত যেন হঠাৎ এতিয়া খোপনি পুতিবলৈ সক্ষম হৈছে দিগন্ত হাজৰিকাই নিজৰ অভিনয়েৰে বলিউডত স্থান লাভ কৰিছে অসমৰ দিগন্ত হাজৰিকাই নগাঁৱৰ পুৰণি গুদামৰ গায়ন বৈৰাগী চুকত ঘৰ দিগন্ত হাজৰিকাৰ দিগন্তৰ সাফল্যক লৈ ব্যাপক উৎসাহ এতিয়া নগাঁও অঞ্চলত সমগ্ৰ অসমবাসী গৌৰৱান্বিত দিগন্তৰ সাফল্যত দিগন্তৰ মাতৃয়ে আবেগভৰা মন্তব্য কৰিছে সংবাদ মাধ্যমৰ সন্মুখত পাঠান ছবি চাবলৈ আহ্বান জনালে অভিনেতা দিগন্তৰ মাতৃয়ে চকুলো টুকি তেওঁ আহ্বান জনালে সকলোকে দিগন্তৰ সাফল্যত মাতৃয়ে চকু পানী টুকি বহু কথা ক'লে আমাৰ সাংবাদিকৰ সন্মুখত পুত্ৰৰ সাফল্যত এক প্ৰকাৰ যেন সুখৰ চকুলো টুকিলে দিগন্তৰ মাতৃয়ে পাঠান মূল ছবিত দিগন্তৰ অভিনয় ইয়াৰ পূৰ্বে মহেন্দ্ৰৰতো অভিনয় কৰিছিল আৰু তেওঁৰ অভিনয়ৰ জৰিয়তে বলিউডত খোপনি পুতিবলৈ সক্ষম হৈছে প্ৰতিগৰাকী অসমীয়া গৌৰৱান্বিত এগৰাকী অভিনেতা দিগন্ত হাজৰিকাক লৈ দিগন্ত হাজৰিকাৰ মাতৃয়ে কি মন্তব্য কৰিছিল শুনাব বিচাৰিছোঁ দূৰ দূৰলৈ এক্টিঙৰ লগত একো সম্পৰ্ক নাই আৰু তেওঁ যিহেতু অসমখনৰ কাৰণে বহুত কাম কৰিবলগীয়া হয় মানে চবফালে চাবলগীয়া হয় আজি বহুত বছৰৰ পৰা তেওঁ পলিটিক্সত হয় মই এই মুহূৰ্তত উপস্থিত আছোঁ দিগন্ত হাজৰিকাৰ ঘৰত গায়ন বৰগী চুকত পুৰণি গুদামৰ গায়ন বৰগী চুকত আৰু দিগন্ত হাজৰিকাই অভিনয় কৰা দেখা পোৱা গৈছে পাঠান ছবিখনত আৰু তেওঁৰ মাতৃ আমাৰ লগত উপস্থিত আছে তেওঁৰ পৰাও কিছু অনুভৱ জানিবলৈ বিচাৰিম দিগন্ত হাজৰিকা মোৰ সৰু পুত্ৰ তেওঁ আজি পাঠান চিনেমাখনৰ ৰিলিজ হ'ব বহুত ভাল লাগিছে ৰাতিপুৱাৰ পৰাই বিভিন্নজনৰ কমেণ্ট আহিছে মোৰ দাদা ভণ্টি আৰু নিজৰ পৰিয়ালবৰ্গৰ বাদেও আন আন লোকৰ পৰাও বিভিন্ন ধৰণৰ কমেণ্ট আহিছে সকলোৱে শুভেচ্ছা জনাইছে ভাল লাগিছে হয় যি বিতৰ্ক চলি আছিল
শাহরুখ খানক চিনি নাপাও বলে কলে হিমন্ত বিশ্ব শর্মায় অসমৰ মুখ্যমন্ত্রী হয় কি হব শাহরুখ খানক চিনি নাপাও বলে আসলতে তেখেতে কি কথা না জানো কেনেকুৱা ধৰণৰ কথা আৰু তেখেতো বহুত ওপৰৰ চিফ মিনিষ্টাৰ নহয়নে বাৰু গতিকে হয়তো তেখেতে চিনি নাপাওঁ বুলি কোৱাৰ কিবা যুক্তি আছে সেইটো কথা আমি বিতৰ্কলৈ নাযাওঁ বাকী যিখিনি বিতৰ্ক শুনি আছোঁ সেই বস্তুটো আমি দেখা নাই চিনেমাখন দেখা নাই গতিকে কেনেধৰণৰ কি সেই চিনেমাখন আমি যেতিয়া প্ৰত্যক্ষ কৰিম তেতিয়াহে বুজি পাম সেয়ে মই সকলোকে আহ্বান জনাইছোঁ সকলোৱে আহি চিনেমাখন উপভোগ কৰক কৰাৰ পিছত ভাল বেয়া সকলো বস্তুতেই থাকে সকলো বস্তুতেই ভাল বেয়া দিশ থাকে গতিকে ৰাইজে এখন চাই লৈ ভালটোৱা কোৱালি লওক মই এইটোৱে কামনা কৰোঁ আপোনাৰ পুত্ৰৰ লগত কথা হৈছেনে বাৰু মোৰ ল'ৰাৰ লগত কথা বতৰা এই চিনেমাৰ বিষয়ত বৰ বিশেষ হোৱা নাই আমি মাজতে আমাৰ বিয়া কেইবাখনো গ'ল বিয়াতো ব্যস্ত থাকিলোঁ আৰু মই বিয়াঘৰত থাকোঁতেই সি গ'লগৈ যোৱা এসপ্তাহৰ আগত বিহুৰ পৰা চাৰিদিনমান ইয়াত থাকিলে তাৰপিছতে গ'লগৈ গৈ সি গুৱাহাটীতো থাকিবলৈ পোৱা নাই বিভিন্ন ধৰণৰ কামত বম্বে নাছিক অন্যান্য ঠাইত অলপ বাহিৰে বাহিৰে আছে আজি সি এইমাত্ৰ আহি আছে অলপ আগত কথা হ'লোঁ ঘৰ পোৱাহি নাই গুৱাহাটী পোৱাহিয়ে নাই এয়াৰপৰ্টৰ পৰা ওলাই টেক্সিত আছে ঘৰ নিশ্চয় এতিয়া পাইছেহি ঘৰ পাই নিশ্চয় মোলৈ ফোন কৰিব গুৱাহাটী ঘৰলৈ আহিছে হয় হয় ধন্যবাদ জনাইছোঁ এনেকৈ এতিয়া বৰ্তমান মত ব্যক্ত কৰিলে দিগন্ত হাজৰিকাৰ